Hello friends, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল মোৰো ভাল আৰু আপোনালোকৰ সকলোকে মই প্ৰিয়ংকা কালেকচন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো মই টোটালি ডিফাৰেন্ট ভিডিও আৰু চাগে আপোনালোকে ভাবি আছে গামুচা সামুচা লৈ পুৰা ৰেডি আজি কাৰণ আপোনালোকৰ সকলোকে মই বহাগ বিহুৰ বহুত শুভেচ্ছা জনালো আগতীয়াকৈ আৰু আজি ভিডিওটো হবলৈ গৈ আছে গামুচাৰ ওপৰতে সো হেতু কাৰণে গামুচা সামুচা লৈ যেহেতু বিহু আহি পালে হেতু কাৰণে ধুনিয়াকে গামুচা লৈ মই আপোনালোকৰ ওচৰলৈ আহিছো আজি ভিডিওয়ে নতুন এটা টোটালি ডিফাৰেন্ট ভিডিও লৈ প্লাই সো আপোনালোকে চাব হেখলৈ আৰু যদি ভাল লাগে এনেকুৱা ধৰণৰ ভিডিওস আকো আপোনালোকে চাব বিচাৰে তেতিয়া হলে কমেন্ট কৰি প্লাই জনাই থব তেতিয়া মই এনেকুৱা ধৰণৰ ভিডিওসবোৰ আপোনালোকৰ ওচৰলৈ লৈ আহিম সো গামুচা বহুত কেখন কিনি আনিছো হাতে বোৱা নহয় বহুত গামুচা কিনি আনিছো কাৰণ মই ভাবিছো আপোনালোকৰ ওচৰলৈ লৈ আহিম আজি এটা কুৰ্তি ট্ৰাউজাৰ লগত potli bag গামুচাৰে বনাম নিজে বনাম সো আপোনালোকক কৈছো হেতু কাৰণে যে টোটালি ডিফাৰেন্ট হ'বলৈ গৈ আছে আজিৰ ভিডিও কেখন গামুচা মই লৈ আহিছো যিখন গলত আছে হেখনো মই লৈ আহিছো কিনি প্লাই সো কেখন গামুচা লাগিলে কি লাগিলে আপোনালোকে সম্পূৰ্ণ ভিডিওটো চালে দেখিব যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগে আকৌ এবাৰ কৈছো এনেকুৱা ধৰণৰ ভিডিও যদি আপোনালোকে আগলৈ চাব বিচাৰে যেহেতু মোৰ চেনেলটো কালেকচনৰ ওপৰত হয় মানে হলস ভিডিও ফুলৰ সানিকি বুয়া মেখেলা চাদৰ বেছিকৈ দিও মই এই চেনেলটো যদি এনেকুৱা ধৰণৰ ভিডিও আপোনালোকৰ ভাল লাগিছে আজিৰ ভিডিওটো যেটো মই এতিয়া পিন্ধি পেলাই আপোনালোক কেৰি কৰি দেখুৱাম বনোৱাৰ হোৱাৰ পিছত কেনেকুৱা লাগে ভাল লাগে আপোনালোকৰ তেতিয়া হলে প্লিজ কমেন্ট কৰি প্লাই জনাই থৈ দিব আপোনালোকে কমেন্ট কৰিলে মোৰ আকো বহুত বেছি উৎসাহ হয় ভিডিওবোৰ বনাবৰ কাৰণে আপোনালোকৰ পৰা কমেন্টৰ পৰা আমি গম পাও যে ভিডিওছবোৰ কেনেকুৱা ধৰণৰ আপোনালোকে বিচাৰে কোনটো ফুলৰ সানিকি বিচাৰে হেতু কাৰণে আপোনালোকক কমেন্ট কৰি প্লাই জনাই থব দিও যে কোনজোৰ কাপোৰ আপোনালোকক মেখেলা চাদৰ হক গামুচা হক ফুলৰ সানিকি লাগে তাৰ অনুযায়ী মই লৈ আহো সো বেছি দিঘলীয়া নকৰো আপোনালোকে চাই লওক মই ধুনিয়াকৈ এটা কাটি কুটি কেনেকুৱা কি বনাও আপোনালোকে দেখিব ইমানখিনি দিঘলীয়া নকৰো মূলখিনি যিখিনি হয় হেখিনি দেখুৱাম তেতিয়া হলে বলক মই এটা ধুনিয়াকৈ ডিজাইনটো কৰি লওঁ